মানে অডির উঠা মজাটো হে বেলেক মানে লাক্সারি যে লাক্সারি আর আমাৰ অসমতো স্পিড ব্রেকারটো অভাব নাই তো স্পিড ব্রেকার যেতিয়া মানে ধৰক কাৰিখন যায় ন পৰত বহি ডানলপ জপিয়া থাকিলে জেনে কোৱা লাগে অডিখনত বহি থাকোতে তেনে কোৱা লাগে স্পিড ব্রেকার যেতিয়া গাড়ীখন উঠি যায় আপোনালোকে লাক্সারি গাড়ী এটা এটা ভিডিও পাই থাকিব আৰু খুব ধুনীয়াকৈ মই ভিডিওটো দেখাম আৰু আপোনালোকে সেই ভিডিওটো চাই আপোনালোকে লাক্সারি গাড়ী এখন এখন কিনিব পাৰিব আৰু কোৰ পৰা কিনিব কেনেকৈ কিনিব যেতিয়া মই ভিডিওটো বনাম সেই ভিডিওটো বনাওতে আপোনালোকক সম্পূৰ্ণ মই ডিটেইলস দি দিম সম্পূৰ্ণ আপোনালোকক এটা মই সিনেমেটিক শট দিও সিনেমেটিক শটটো চাই লওক তো অডিখনৰ ষ্টেঙত বহিলো আৰু অডিখন মই নিজে এপাক চলাই চাওঁ কিয়নো আপোনালোকক যদি মই চলাই পেলাই যদি দেখাই দিওঁ তেতিয়াহ'লে খুব ভাল হ'ব এই অডিখন অট'মেটিক হয় গিয়াৰ ছিষ্টেম নহয় কিয়নো আৰু অট'মেটিক চলোৱাৰো মানে ধৰক কিছুমান প্ৰচেছ আছে সেই প্ৰচেছ মতেহে আপুনি চলাব পাৰিব তো অডিখন প্ৰথমতে কি কৰিব লাগে এইটো টিপিব লাগে ন ড্ৰাইভাৰ আনিব লাগিব ন ড্ৰাইভ মোডত আনিলো ৰিলিজ হৈ গ'ল ন এতিয়া মানে এইটো টিপি দিয়াৰ লগে লগে মানে আপোনাৰ ৰিলিজ হৈ গ'ল ব্ৰেকডাল এৰি দিলে গাড়ীখন নিজে নিজে যাব ন আচ্ছা অকলখনকৈ গৈছে বাৰু গাড়ীখন দেখিছে গাড়ীখন অকণমান অকণমানকৈ গৈছে কিন্তু এটা ভুল হ'ল মোৰ ছিট বেল্টডাল মই লগোৱা নাই মই পাৰ্কিঙত দিব লাগিব মানে অট'মেটিক গাড়ীত মানে আৰাম আছে এটাই এক্সেলেটৰটো ভৰি দি থৈ দিলেই হ'ল গাড়ীখন যেতিয়া স্পীডত যাব বা আপুনি গাড়ীখন ৰাখিবলগীয়া হৈছে তেতিয়া আপুনি জাষ্ট সেইখন ভৰিয়ে ব্ৰেকত ইউজ কৰি দিলে ইখন ভৰি আপুনি ধৰক ইউজ কৰিব নালাগে ক্লাছত দবাবলগীয়া নহয় আপোনালোকে যদি এখন ল'ম বুলি ভাবিছে তেতিয়াহ'লে স্ক্ৰীণত নাম্বাৰ আহি আছে স্ক্ৰীণৰ পৰা নাম্বাৰ লওক আৰু কণ্টেক্ট কৰক দাদা এই গাড়ীখন যদি লয় ফাইনেন্স কৰি দিবনে আপোনালোকে মানে ফাইনেন্স হৈ যাব মানে 50% ডাউন পে'মেণ্ট দিব লাগিব তো বহুতৰে সপোন আছে যে এখন লাক্সাৰী গাড়ী চলাম বা এখন লাক্সাৰী গাড়ীত ল'ৰা ছোৱালী উঠাম বা এখন লাক্সাৰী গাড়ীত ফুৰিবলৈ যাম বহুতৰে সপোন আৰু সেই সপোন বাস্তৱ কৰিবলগীয়া হ'লে ভাবিব নালাগে আহক আৰু অডি A4 লৈ যাওক আৰু গাড়ীখনৰ কিছুমান বস্তু মানে চাবিতে খোল খাই খাই যায় অট'মেটিক মানে তো সেইখিনিও আপোনালোকক দেখাই দিওঁ মানুহৰ লাইফষ্টাইলটো কেতিয়া সলনি হৈ যায় কোনেও নাজানে কিন্তু লাইফষ্টাইলটো যদি ভাবি থাকে যে সলনি কৰিম কৰিম নহয় কৰ্ম কৰিব লাগিব কৰ্মৰ মাধ্যমেৰেহে মানুহৰ লাইফষ্টাইলটো সলনি হয় আৰু এই অডিখনৰ প্ৰাইচটো মই আপোনালোকক কৈ আছোঁ কালাৰটো দেখিছে খুব ধুনীয়া হৈ আছে কালাৰটো একদম মজা হৈ আছে কালাৰটো বস্তু এটা দেখাই দিওঁ মেঘালয় ৰেজিষ্ট্ৰেশ্যন 5123 গাড়ীখনৰ ভিতৰতো এনেকৈ অলপ দেখাই দিওঁ চাওক একদম মজা হৈ আছে গাড়ী আৰু ডিগিটো কি মজাকৈ খোল খাই যাব চাব 1 2 3 ডিগি খুলি গ'ল দেখিছে মেৰো চাবিতে হৈ আছে কাম চব কিন্তু আপোনাৰ মই ইয়াত চোৱা নাই গাড়ীৰ ভিতৰত মই হাত দিয়া নাই যিকোনো গাড়ী ধৰক যিকোনো গাড়ী গাড়ীৰ ভিতৰৰ পৰা খিৰিকী খুলিব পাৰি কিন্তু মই বাহিৰৰ পৰা খুলি আছোঁ খিৰিকীবিলাক চাওক মানে গোটেইখিনি মানে এই কীটোতে আছে মানে আপোনাৰ পাৱাৰ উইণ্ড' ছাইড মিৰৰ অট'মেটিকলি আপ ডাউন হয় বহুত গাড়ী আছে ভিতৰত চাবিটো অন কৰাৰ পিছত ছুইচ যেতিয়া দবোৱা যায় বা উঠোৱা যায় তেতিয়া মিৰৰকেইখন বা গ্লাছকেইখন আপ ডাউন হয় তো দেখিছে গ্লাছ নিজে তল নামি গৈছে এইটো হৈছে চেন্সৰ যেতিয়া ধৰক এই চেন্সৰটোৰ ওচৰত ধৰক ইমানমান ডিষ্টেঞ্চত যেতিয়া যিকোনো এটা বস্তু আহি যাব এই চেন্সৰে ছাউণ্ড কৰিব তো ছাউণ্ড কৰাৰ লগে লগে আপোনালোকৰ এই বডিটো সম্পূৰ্ণ ছেফ হৈ যাব আৰু কিছুমান এটা ধৰক ফিচাৰ্ছ আছে হেডলেম্প ফিচাৰ্ছ হয় আৰু হেডলেম্প যেতিয়া আপোনাৰ ধৰক গাড়ীখন যেতিয়া আপুনি চলাই যাব চলাই যাওঁতে যেতিয়া সন্ধিয়া হৈ যাব হেডলেম্পটো অট'মেটিক জ্বলি যায় আৰু পোহৰ হৈ যোৱাৰ লগে লগে
হেডলেম্পটো আকৌ নিজে নুমাই যায়। আৰু এই ফিচাৰ্ছখিনি অকল অডিত পাব আপোনালোকে, আৰু মাৰ্চিডিজত আছে নাই মই সেইটো নাজানো, কিন্তু আপোনালোকে যদি এই অডিখন যদি ক্ৰয় কৰিব যদি বিচাৰে তেতিয়াহ'লে আপোনালোকে ক্ৰয় কৰিব পাৰে। খুব ধুনীয়া হৈ আছে ভিতৰটো। তো যিহেতু সকলোৰে এটা সপোন থাকে যে লাক্সাৰী গাড়ী এখন চলাম বুলি, তো আপোনালোকে যদি ভাবিছে তেতিয়াহ'লে কণ্টেক্ট কৰক আৰু অডি আপোনালোকৰ ঘৰলৈ লৈ যাওক। তো আপোনালোকৰ গাড়ীখনৰ চিনেমেটিক শ্বটটো দেখালোঁ, বাহিৰৰ কিছুমান বস্তু আপোনালোকক দেখাই দিলোঁ, আৰু গাড়ীখন এতিয়া মোৰ লগত যিজন দাদা আহিছে দাদাজনে গাড়ীখন চলাই আছে, আৰু এতিয়া গৈ আছোঁ। চাওক খুব ধুনীয়া এটা ভিউ ওলাইছে আগত। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই পেলাই যদি ভাল পাইছে তো এটা লাইক কৰিব, এটা কমেণ্ট কৰিব, আৰু মুন মটৰছত আপোনালোকে এই গাড়ীখন ল'ব পাৰিব। আৰু গাড়ীখনৰতো ফাইনেন্স যে হ'ব এইটো আপোনালোকতো কৈ দিছে, ফাইনেন্সতো আপোনালোকে ল'ব পাৰিব, কোনো অসুবিধা নাই। আৰু এই গাড়ীখন ডিজেল ভাৰ্চন হয়, মই এই কথাষাৰ ক'বলৈ পাহৰিলোঁ, ডিজেল ভাৰ্চন হয়। গতিকে আপোনালোকৰ যদি পচন্দ হৈছে গাড়ীখন তেতিয়াহ'লে আপোনালোকে লওক। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। অডি ভিতৰৰ পৰা জয় আই অসম, নমস্কাৰ।